নমস্কাৰ আসাম এক্সপ্ৰেছ 24 চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅ'ত মই মধুস্মিতা বৰুৱা কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ চিত্ৰ অংকন কৰি নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে সৃষ্টি কৰিলে সজাগতা বিগত প্ৰায় দুবছৰ কৰোনা মহামাৰীয়ে সমগ্ৰ পৃথিৱীক তছনছ কৰি যোৱাৰ অন্তত বৰ্তমান সময়ত পৃথিৱীৰ পৰিৱেশ ক্ৰমাৎ যেন সুস্থ পৰাৰ সময়তে পুনৰ পৃথিৱীৰ আৱিৰ্ভাৱ হৈছে কোভিডৰ আন এক ভেৰিয়েণ্ট কোভিডৰ এই নতুন ভেৰিয়েণ্ট অধিক ধ্বংসকাৰী বুলি উল্লেখ কৰিছে বিভিন্নজনে কোভিডৰ এই নতুন ভেৰিয়েণ্টৰ নাম হৈছে অমিক্ৰন শেহতীয়াকৈ ভাৰতবৰ্ষতো অমিক্ৰনৰ উপস্থিতিৰ সংবাদ পোৱা গৈছে অমিক্ৰনৰ প্ৰভাৱৰ পৰা জনসাধাৰণক সজাগ সচেতন কৰাৰ উদ্দেশ্যে নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে অমিক্ৰনৰ ওপৰত সজাগতা সৃষ্টি কৰিবলৈ অংকন কৰিলে চিত্ৰ মূলতঃ মাস্ক পৰিধান চাফ চিকুণতাৰ ওপৰত এই চিত্ৰসমূহ অংকন কৰা হৈছে উক্ত অনুষ্ঠানত উপস্থিত থাকে নগাঁও জিলাৰ স্বাস্থ্য যুটীয়া সঞ্চালক অতুল পাটৰ নগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ শৰৎ বৰকটকীকে আদি কৰি প্ৰবক্তাসকলৰ লগতে ছাত্ৰ ছাত্ৰীসকল নগাঁও কলেজৰ ছাত্ৰ ছাত্ৰীসকলে আমাৰ এন এছ এছ আৰু আমাৰ বিজ্ঞান সমিতিৰ শাখা আছে এই শাখাৰ জৰিয়তে আমি এইটো অনুষ্ঠান আয়োজন কৰিছোঁ এইটো কাৰণে যে অমিক্ৰনটো লৈ পেনিক হ'ব নালাগে ইতিমধ্যে জইণ্ট ডাইৰেক্টৰ আমাৰ পাটৰ ডাঙৰীয়া তেখেতে এইটো অনুষ্ঠানটো উদ্বোধন কৰিছে আমাৰ ল'ৰা ছোৱালীবোৰৰ মাজত সজাগতা আৰু ল'ৰা ছোৱালীখিনিয়ে আমাৰ নগৰ চহৰ চবতে এই কথাটো বিয়পাই দিব যে আমি সাৱধান হ'ব লাগিব ডাবল ভেকচিনেটেড হ'ব লাগিব আৰু মাস্ক ব্যৱহাৰ কৰিব লাগিব ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰিব লাগিব তেতিয়া এনেকুৱা অমিক্ৰনলৈ আমাৰ ভয় খাবলগীয়া নাই আৰু যাতে আমাৰ পঢ়া শুনা কথাবোৰ চলি থাকে অৰ্থনীতিটো ঠিকে চলি থাকে প্ৰশাসন ভালকৈ চলি থাকে তাৰ কাৰণে যাতে সকলো সচেতন হয় এই সচেতনতা সৃষ্টি কৰিবৰ কাৰণে এটা পেইণ্টিংছ কৰিছে ইয়াতে এজন ডাক্তৰ কৰি হিচাপে আঁকিছে সকলোৱে মাস্ক ব্যৱহাৰ কৰা তেনেকৈ পোষ্টাৰ লৈছে কিছুমানে ছিগনেচাৰ ইয়াতে দিছে যে সাৱধান হ'ব লাগে মাস্ক ব্যৱহাৰ কৰিব লাগে সেই কথাটোৱে আমাৰ কলেজৰ চৌহদৰ পৰা আমি সমাজলৈ দিব খুজিছোঁ যাতে অমিক্ৰন লৈ পেনিক হ'ব নালাগে কোনে ভয় খাব নালাগে কিন্তু সাৱধান হ'ব লাগে পদক্ষেপ গ্ৰহণ কৰিছে বুলি মই অনুভৱ কৰোঁ আৰু এই প্ৰসংগতে নগাঁও কলেজৰ মাননীয় অধ্যক্ষ প্ৰমুখক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকাৰণে যে তেখেতসকলৰ যোগেদি আৰু অংকনৰ যোগেদি এই বাৰ্তাটো যাতে সমাজৰ সকলো শ্ৰেণীলৈকে যাব পাৰে তাৰে মই আশা কৰিছোঁ গতিকে এইটো সময়োচিত পদক্ষেপ বুলি মই ভাবিছোঁ কোৱা হৈছে যে এই যিটো নতুন যিটো ভাইৰাছ আহিছে ভাইৰাছটো কিন্তু ভয়াৱহতা ৰূপ লৈছে গতিকে নগাঁৱৰ কাৰণে বিশেষ কিবা চিন্তা কৰা হয় বিভিন্ন বিশেষজ্ঞসকলে যিহেতু এইটো অতি এতিয়াও খুব এই বিষয়ত এই অমিক্ৰন ভাইৰাছটোৰ ভয়াৱহতাৰ ওপৰত মন্তব্য দিবলৈ এতিয়াও সময়টো অতি আৰ্লি হৈ আছে বুলি ভাবিছোঁ বিভিন্ন পৰীক্ষা নিৰীক্ষা চলি আছে ইতিমধ্যে আমি খবৰ মতে পোৱা মতে দুটা কেছ ইতিমধ্যে কৰ্ণাটকত ধৰা পৰিছে আৰু তেওঁলোকৰ ওপৰত বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা চলি আছে আৰু শেহতীয়া তথ্যমতে সেই দুজন ব্যক্তি যদিও তেওঁলোকে অমিক্ৰনত মানে সংক্ৰমিত হৈছে বুলি কোৱা হৈছে কিন্তু তেওঁলোকৰ যিটো শাৰীৰিক যিটো মানে কমপ্লিকেশ্যন বা যিখিনি লক্ষণ সেইখিনি খুব ছিৰিয়াছ হিচাপে হোৱা নাই গতিকে দেখা যাওক কিন্তু আমি আশা ৰাখিছোঁ যিহেতু আমাৰ এতিয়া অমিক্ৰনেই হওক বা যিয়েই নহওক যি ভেৰাইটি এইবিলাক মিউটেশ্যন হৈ থাকে এইবিলাক ভাইৰাছৰ ইয়াৰ আগত ডেল্টা ভেৰাইটি যে আমাক ছেকেণ্ড ৱেভত আমাক বহুত হেৰি কৰিছিলে বহুত আমাক আক্ৰান্ত কৰিছিলে সকলো দেশৰে সকলো মানুহক এতিয়া যদি এই অমিক্ৰনৰ যদি মিউটেণ্টে যদি আহেও আমাৰ এটা সুখৰ খবৰ যে আমি আমাৰ দেশত দেশৰ সমগ্ৰ দেশৰ লগত আমাৰ অসমতো তথা আমাৰ নগাঁও জিলাতো এতিয়া ক'ভিড ভেকচিনেশ্যনৰ যিটো প্ৰথম পালিৰ যিটো ভেকচিনেশ্যন প্ৰায় 100% দিশে গৈ আছে ইয়াত এগৰাকী ডক্টৰ আছে ডক্টৰে আমাৰ মাতৃভূমিক বচাবৰ কাৰণে মানে যিমানখিনি কাম কৰি আছে আৰু লগতে চব বিভাগৰ মানুহ ওলাই আহিছে যেনেকৈ পুলিচ আছে চুইপাৰ আছে বা নাৰ্ছ আছে বা পিয়ন আছে এনেকৈ চব মানুহখিনি একেলগে ওলাই আহিছে যাতে মানে সজাগতা সৃষ্টি কৰিব পাৰে ইয়াত সেইটোৱে বুজোৱা হৈছে আমি অকলেই চব কৰিলে নহ'ব ন চবেই মিলি কৰিব লাগিব তেতিয়াহে আমি যুঁজ কৰিব পাৰিম